সুন্দৰী আৰু উপস্থিত ৰায় আজি আবৃত্তিৰ বাবে নিৰ্ধাৰিত কবিতাটিৰ শিৰোনাম তুমকুৰ সপোন। কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মা, মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি আৰু দুজনী নাক জিলিকা, চকু টেলেকা, টিলিকা টিলিকা, টিলিকা টিলিকা জখিনী ছোৱালী। এটা ক'লা, এটা বগা, নাকত শিঙত ভূত, কথা পাতে টাকুৰ টাকুৰ কৈ। এটাই ক'লে ফুট ফুট ফুট, ইটোৱে নাক জোকাৰি ক'লে ভূত ভূত। দেখিবলৈ এনেকুৱা ভূত পোৱালিৰ নাম, কিবা কিবি গান গায় ফুট ফুট খায়, মনে মনে কাম কৰে ফুট খাট খাট। নমস্কাৰ। ধন্যবাদ।